এগতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে প্ৰচণ্ড ধুমুহাত গছ বাগৰি থিতাতে নিহত হৈছে চাৰিজনকৈ ব্যক্তি আৰু হে ভয়ংকৰ ধুমুহাত গছ বাগৰাৰ ফলত থিতাতে আঘাতপ্ৰাপ্ত হৈছে 30 জনৰো অধিক লোক জনা আছে এই মুহূৰ্তৰ বিস্তৃত খবৰ এগতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে নাগালেণ্ডৰ ডিমাপুৰত ডিমাপুৰৰ সুপাৰমাৰ্কেটত ভয়ংকৰ ঘটনা আৰু প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছিল ডিমাপুৰত তাৰ মাজতেই ভয়ংকৰ ধুমুহাত গছ বাগৰি থিতাতে নিহত হৈছে চাৰিজনকৈ ব্যক্তি গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে 30 জনেরও অধিক লোক এক হুলস্থুলীয়া পরিস্থিতির সৃষ্টি হয়েছে ডিমাপুরত কেনো ঘটনাস্থলে থিতাতে চারিজন লোকের মৃত্যু হয়েছে 30 জন গুরুতরভাবে আঘাতপ্রাপ্ত হয়েছে ডিমাপুরের সবরমতী হোটেলের সমীপত এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে প্রচণ্ড ধুমুহার ফলত উভালি পড়ে এজোপা ইউকেলিপটাস গছ এই গছ বাগৰি পৰাৰ ফলত মৃত্যু ঘটে লোক কেইজনৰ আৰু হে দৃশ্যাংশ আমি আপোনালোকক দেখুৱাইছোঁ এক অতিকৈ ভয়ংকৰ ঘটনা সংঘটিত হৈছে নাগালেণ্ডৰ ডিমাপুৰৰ ছুপাৰ মাৰ্কেটত প্ৰচণ্ড ধুমুহাৰ মাজত প্ৰকাণ্ড গছ বাগৰি থিতাতে নিহত হৈছে চাৰিজনকৈ ব্যক্তি গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে ঘটনাত 30 জনৰো অধিক লোক আঘাতপ্ৰাপ্তসকলক ততাতৈয়াকৈ চিকিৎসালয়ত ভৰ্তি কৰা হৈছে এয়া ধুমুহাই সংহাৰী ৰূপ ধাৰণ কৰা দেখিবলৈ পোৱা গৈছে এডাল প্ৰকাণ্ড ইউকেলিপটাস গছ বাগৰি পৰাৰ ফলতেই ভয়ংকৰ ঘটনা সংঘটিত হোৱাৰ খবৰ লাভ কৰা হৈছে সেই দৃশ্য কেমেৰাত বন্দী হৈছে হুলস্থুলীয়া পৰিস্থিতি দেখিবলৈ পোৱা গৈছে নাগালেণ্ডৰ ছুপাৰ মাৰ্কেটত ডিমাপুৰত এই ঘটনা সংঘটিত হৈছে প্ৰচণ্ড ধুমুহাত এই প্ৰকাণ্ড গছজোপা উভালি পৰিছিল আৰু গছ উভালি পৰাৰ ফলত যিহেতু যথেষ্ট সংখ্যক লোক আছিল গছৰ তলত থিতাতে নিহত হৈছে চাৰিজনকৈ ব্যক্তি আৰু ঘটনাস্থলীৰ পৰা 30 জনৰো অধিক লোকক উদ্ধাৰ কৰা হৈছে ততাতৈয়াকৈ স্থানীয় চিকিৎসালয়লৈ লৈ যোৱা হৈছে লোকসকলক আৰু প্ৰচণ্ড ধুমুহাৰে ভয়ংকৰ ঘটনা সংঘটিত হৈছে যিহেতু প্ৰকৃতিয়ে কাল ৰূপ ধাৰণ কৰিছে নাগালেণ্ডত ইতিমধ্যে বতৰ বিজ্ঞান কেন্দ্ৰৰ তৰফৰ পৰা সকিয়নি প্ৰদান কৰা হৈছিল নেৰানেপেৰা বৰষুণ আৰু বজ্ৰপাতৰ আগজাননী দিয়া হৈছিল তাৰ মাজতে প্ৰচণ্ড ধুমুহাৰ ফলত এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে গছ উফালি পৰাৰ ফলত 30 জনৰো অধিক লোক আঘাতপ্ৰাপ্ত হৈছে আৰু এই ভয়ংকৰ ঘটনাত থিতাতে নিহত হৈছে চাৰিজনকৈ ব্যক্তি আৰু ইয়াৰ পিছতে হুলস্থুলীয়া পৰিস্থিতি দেখিবলৈ পোৱা গৈছে এনেদৰে স্থানীয় লোকসকলে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে প্ৰত্যক্ষদৰ্শীসকলে উদ্ধাৰ কৰা দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে এয়া এখন সদা ব্যক্ত ছুপাৰ মাৰ্কেটৰ দৃশ্য ভয়ংকৰ ধুমুহাত এজোপা প্ৰকাণ্ড গছ উভালি পৰিছিল আৰু গছ উভালি পৰাৰ ফলত 30 জনৰো অধিক লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে থিতাতে নিহত হৈছে চাৰিজনকৈ ব্যক্তি ¡Vamos! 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 ¡Vamos!